নমস্কার। বেদিক এস্ট্রোলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লৈছোঁ আপোনালোকলৈ আজি দিনটোৰ দিনপঞ্জী। আজি 18 কাতি ৰবিবাৰ 1430 ভাস্কৰাব্দ, ইংৰাজীৰ 5 নৱেম্বৰ 2023 চন। আজি সূৰ্যোদয় প্ৰাতঃঘণ্টা 5:37:46 আৰু সূৰ্যাস্ত 4:34:40। আজিৰ তিথি হ'ল কৃষ্ণ অষ্টমী তিথি, ৰাতি 3:31:19। আজিৰ নক্ষত্ৰ হ'ল পুষ্যা নক্ষত্ৰ, 12:46 থাকিব। আৰু আজিৰ যোগ হ'ল শুভ যোগ, দিনৰ 3:51:38। আৰু কৰণ আজি বালৱ কৰণ, শুভ অৰ্থাৎ মহান কামৰ ক্ষেত্ৰত অতি শুভ যোগ, সামাজিক কাৰ্যৰ ক্ষেত্ৰত যজ্ঞ আদিৰ কাৰণে অতি শুভ যোগ, মহান যোগ মান হয় আজিৰ জন্মজাতক। আৰু আজিৰ জন্মজাতক যথেষ্ট ফূৰ্তিবানো হয়। এতিয়া চাওঁহক আজিৰ গ্ৰহগণৰ অৱস্থান। ৰবি, মংগল আৰু কেতু বহি আছে আজি তুলা ৰাশিত, বুধ বহি আছে বৃশ্চিক ৰাশিত, বৃহস্পতি ৰাহু বহি আছে মেষ ৰাশিত, শুক্ৰ বহি আছে কন্যা ৰাশিত, শনি বহি আছে কুম্ভ ৰাশিত, আৰু আজি চন্দ্ৰ বহি আছে কৰ্কট ৰাশিত। গতিকে আজিৰ জন্মজাতকৰ ৰাশি হ'ব কৰ্কট ৰাশি, বিপ্ৰবৰ্ণ দেৱগণ, অষ্টোত্তৰী চন্দ্ৰ আৰু বিংশোত্তৰী শনিৰ দশা। 12:46 যোৱাত দেৱাৰীগণ হ'ব বিংশোত্তৰী বুধৰ দশা। আৰু আজি আদ্য ঋতু হ'লে 7 দিনীয়া কান্তা যোগ, বৰণত দুখ এপদ। আৰু যোগিনী আজি ঈশান কোণত ৰাতি 3:31:19 যোৱাত পূবত। আজি যাত্ৰা নাই, তীৰ্থাদি দোষ আছে, ৰাতি 3:31:19 যোৱাত ঋক্তাদি দোষ। গতিকে যিহেতু আজি ৰবিবাৰ, গতিকে কোনো কামত যদি আপোনালোকে যাব লগা হয় বা যাত্ৰাত যাব লগা হয় তেনেহ'লে যাত্ৰা মংগলৰ এই মন্ত্ৰটো এবাৰ জপ কৰক আৰু মুখত এটুকুৰা পাণ লৈ আপোনালোকে শুভৰিখন দি আগবাঢ়ি ওলাই যাওক, আপোনাৰ যাত্ৰা শুভ হ'ব। আৰু আজি শুভকৰ্ম, গৰ্ভধান, জাতকৰ্ম, নামাকৰণ, ৰত্নাদি ধাৰণ, দোকান, নাট্য আৰম্ভ, আৰোগ্য স্নান, গছ ৰোৱা, নাও যাত্ৰা, নাওকা গঠন, ক্ৰয় বিক্ৰয়, ঔষধকৰণ আৰু সেৱনৰ ক্ষেত্ৰত আজি শুভ যোগ। খাদ্যত আজি নাৰিকল, আৰু ৰাতি 3:31:19 যোৱাত লাও খোৱা নিষেধ। আৰু আজি কালবেলা হ'ল দিনৰ 11:12:20ৰ পৰা 12:30:55 আৰু কাল ৰাতি নিশা 12:50:25 পৰা 2:30:48। গতিকে বৰ্জন কৰক এই সময়খিনি যিকোনো মাংগলিক ক্ষেত্ৰত বা শুভকৰ্মৰ ক্ষেত্ৰত, নহ'লে ইয়াৰ ফল বিপৰীতে হ'ব। আৰু আজিৰ মহেন্দ্ৰ যোগ হ'ল 3:05 পৰা 3:40 আৰু অমৃত যোগ ৰাতিপুৱা 6:31 পৰা 8:41 11:30 2:25 আৰু ৰাতি 7:10 পৰা 8:55 11:40 পৰা 1:14 আৰু শেষ নিশা 2:15 পৰা ৰাতিপুৱা 5:37 এই অমৃত যোগ আছে। গতিকে যিকোনো মাংগলিক কাৰ্য, শুভ কৰ্ম, শুভ যাত্ৰা, মাংগলিক যাত্ৰাৰ ক্ষেত্ৰত যথেষ্ট শুভ সময়। আৰু আজি অষ্টমীৰ একদিষ্ট সন্দিপন। এতিয়া চাওঁহক চন্দ্ৰৰ অৱস্থানৰ ওপৰত বিচাৰ কৰি আজিৰ ৰাশিফল কেনেধৰণৰ। মেষ আশাবাদী মনোভাৱ এটা থাকিব, বৃক গৃহত শুভ অনুষ্ঠান, মিথুন ভাবি থকা কামবোৰ আজি সিদ্ধ হ'ব, কৰ্কট সুন্দৰ পৰিৱেশ, সিংহ শুভ বৃদ্ধি উদয়, কন্যা প্ৰেমত আনন্দ, তুলা আজি সংযমী মনোভাৱ থাকিব, বৃশ্চিক আৰ্থিক উন্নতি, ধনু শিক্ষকৰ সুনাম, মকৰ মনৰ আশা পূৰণ হ'ব, কন্যা আজি সন্মান বৃদ্ধি, মীন আপুনি আজি ৰাইজৰ লগত থাকিব। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিল আজিৰ দিনটোৰ দিনপঞ্জী। ধন্যবাদ।